নমস্কাৰ এজন ভিউৱাৰ্ছৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো ভিউৱাৰ্ছজনে মোক সুধিছিল যে টু হোম আমি কেনেদৰে ইন্ট্ৰোগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰিব লাগে বা কোনবোৰ ইন্ট্ৰোগেটিভ সেন্টেন্সত আমি টু হোম ব্যৱহাৰ কৰিব পাৰো তাৰ ওপৰত এটা ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আজিৰ এই ভিডিওটোত মই আপোনালোকক ক'বলৈ যত্ন কৰিছো আমি কোনবোৰ ইন্ট্ৰোগেটিভ সেন্টেন্সত টু হোম ব্যৱহাৰ কৰিম বা কেনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিম সকলোখিনিৰ বিষয়ে কম আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু আপোনালোকেও সহজে টু হোমেৰে বিভিন্ন ইন্ট্ৰোগেটিভ সেন্টেন্স ফৰ্ম কৰিব পাৰিব সো আহক এটা ভিডিওটো আৰম্ভ কৰো টু হোমৰ বিষয়ে জানিবলৈ যোৱাৰ আগত প্ৰথমে আমি জানিব লাগিব হোম আমি কেনেদৰে ইন্ট্ৰোগেটিভ সেন্টেন্সত বা কি অৰ্থত ব্যৱহাৰ কৰিব লাগে আমি যেতিয়া কোনো এটা ইন্ট্ৰোগেটিভ সেন্টেন্স হোমেৰে আৰম্ভ কৰো এই হোমটোৰ দ্বাৰা আমি কাক প্ৰশ্ন কৰো তাৰ বিষয়ে আমি জানিব লাগিব আমি হোমৰ সহায়ত যেতিয়া কোনো এটা বাক্য প্ৰশ্নবোধক বাক্য ফৰ্ম কৰো এই হোমটোৰ সহায়ত আমি যেটো অবজেক্ট হয় অবজেক্টৰ বিষয়ে প্ৰশ্ন কৰো আমি কেনেদৰে প্ৰশ্ন কৰো এটা এক্সাম্পলৰ মাধ্যমেৰে হোমৰ বিষয়ে বুজি লবলৈ যত্ন কৰো হক মই যদি এটা বাক্য কওঁ যে she abused Rahul yesterday এই বাক্যটো চাওক মই কি কৈছো she abused Rahul yesterday তাই যোৱাকালি ৰাহুলক গালি পাৰিছিল বা অপদস্থ কৰিছিল এনে ধৰণে ক'বলৈ যাওঁতে আমি বাক্যটো কলো she abused Rahul yesterday এতিয়া ধৰক মই যদি আপোনাক প্ৰশ্ন কৰিব লগা হয় যে তাই যোৱাকালি কাক গালি পাৰিছিল কাক বুলি আমি প্ৰশ্ন কৰিবলৈ যাওঁতে যেতিয়া আমি অবজেক্টৰ ওপৰত প্ৰশ্ন কৰিলো তেনে ক্ষেত্ৰত আমি whom এই ইন্ট্ৰোগেটিভ প্ৰনাউনটো ব্যৱহাৰ কৰিব লগা হয় তেতিয়া আমি প্ৰশ্নটো কেনেদৰে কৰিম আমি ক'ব লাগিব যে whom did she abuse yesterday whom did she abuse yesterday তাই যোৱাকালি কাক গালি পাৰিছিল ঠিক তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো whom did she help yesterday এই বাক্যটো কি ক'লে whom did she help yesterday এই বাক্যটোৰ অৰ্থ হ'ল তাই যোৱাকালি কাক সহায় কৰিছিল আমি অবজেক্টৰ ওপৰত কোৱেশ্চন কৰিলো তাই কাক সহায় কৰিছিল আমি তাৰ বিষয়ে কোৱা নাই আমি কাক সহায় কৰিছিল তাৰ বিষয়ে জানিব বিচাৰিছো তেতিয়া আমি বাক্যটোত ব্যৱহাৰ কৰিলো whom আৰু যদি আমি তাৰ উত্তৰ দিবলৈ যাওঁ আমি ক'ব পাৰো যে she helped me yesterday তাই মোক যোৱাকালি সহায় কৰিছিল she helped Rahul yesterday তাই যোৱাকালি ৰাহুলক সহায় কৰিছিল এনে ধৰণে আমি যেটো অবজেক্ট হয় অবজেক্টটো আমি এনসাৰ দিউতে ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি টু হোম যদি আমি বাক্য এটাত ব্যৱহাৰ কৰিব লগা হয় কি ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিম বা এই টু হোমটোৱে কি অৰ্থ প্ৰকাশ কৰিব আমি যেতিয়া কোনো এটা ভাৰ্বৰ পিছত অবজেক্ট এটা ব্যৱহাৰ কৰো সেই ভাৰ্ব আৰু অবজেক্টৰ মাজত যদি টু প্ৰিপজিশনটো থাকে তেনেকুৱা ক্ষেত্ৰত এই টু যেটো প্ৰিপজিশন হয় এই টু প্ৰিপজিশনটো আমি হোমৰ আগলৈ লৈ আহিব লগা হয় আৰু আমি যেতিয়া প্ৰশ্ন কৰো তেতিয়া আমি প্ৰশ্ন কৰোতে টু হোম ব্যৱহাৰ কৰিব লগা হয় এতিয়া হয়তো আপোনালোকে কনসেপ্টটো নিশ্চয় বুজিব পাৰিছে আমি এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যিবোৰ বাক্যত ভাৰ্বৰ পাছত আমি টু ব্যৱহাৰ কৰো আৰু তাৰ পাছত এটা অবজেক্ট ব্যৱহাৰ কৰো আৰু সেই অবজেক্টৰ ওপৰত যদি আমি কোৱেশ্চন কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি টু হোম ব্যৱহাৰ কৰিম আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো আহক মই যদি এটা বাক্য কওঁ যে to whom do you want to talk to whom do you want to talk এই বাক্যটো কি ক'লে to whom do you want to talk or অৰ্থ হ'ল তুমি কাৰ লগত কথা পাতিব বিচৰা তুমি কাৰ লগত কথা পাতিব বিচৰা বুলি কওঁতে আমি ক'লো to whom do you want to talk এতিয়া চাওক আপুনি যাৰ লগতে কথা পাতিব বিচাৰে আমি talk ভাৰ্বৰ পাছত আমি to প্ৰিপজিশনটো ব্যৱহাৰ কৰিব লগা হয় গতিকে talkৰ পিছত আমি to ভাৰ্বটো ব্যৱহাৰ কৰিম আৰু তাৰ পাছত আমি যাৰ লগত কথা পাতিম তাৰ সেই অবজেক্টৰ বিষয়ে উল্লেখ কৰিম এতিয়া আমাক বাক্যটো কৈছে যে তুমি কাৰ লগত কথা পাতিব বিচাৰা মই যদি ইয়াৰ এনসাৰ হিচাপে লওঁ মই আপোনাৰ লগত কথা পাতিব বিচাৰো তেতিয়া আপোনালোকে সহজে বুজিব পাৰিব তেতিয়া মই বাক্যটো কেনে ধৰণে কম মই ক'ব পাৰো যে I want to talk to you I want to talk to you মই আপোনাৰ লগত কথা পাতিব বিচাৰো টকৰ পাছত আমি to ব্যৱহাৰ কৰিলো আৰু তাৰ পাছত আমি অবজেক্টটো ব্যৱহাৰ কৰিলো you I want to talk to you এতিয়া চাওক এই বাক্যটো কি ক'লে মই আপোনাৰ লগত কথা পাতিব বিচাৰো মই যদি আপোনাক প্ৰশ্ন কৰো আপুনি কাৰ লগত কথা পাতিব বিচাৰে টকৰ পিছত যেটো প্ৰিপজিশন আছে এই টু প্ৰিপজিশনটো আমি হোমৰ আগলৈ লৈ আহিম তেতিয়া আমি ক'ব লাগিব to whom do you want to talk আপুনি কাৰ লগত কথা পাতিব বিচাৰে ঠিক আছে এতিয়া চাও নেক্সট এটা এক্সাম্পল চাও কি কৈছে to whom did he write the letter এই বাক্যটো চাও কি ক'লে to whom did he write the letter হি চিঠিখন কালৈ লিখিছিল কাল লৈ বুলি কওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰিলো to whom did he write the letter এই বাক্যটোৰ এনসাৰ হিচাপে মই যদি লওঁ যে he wrote the letter to Mr. Datta এই বাক্যটো চাওক কি ক'লে he wrote the letter to Mr. Datta he wroteৰ পিছত আমি কি ব্যৱহাৰ কৰিছো to ব্যৱহাৰ কৰিছো he wrote the letter to Mr. Datta হি চিঠিখন Mr. Datta লৈ লিখিছিল বুলি কৈছো
টু আছে গতিকে সেই টু আমি হোমৰ আগলৈ লৈ আহিম তেতিয়া আমি কম to whom did he write the letter হি কাৰ বাবে চিঠিখন লিখিছিল এতিয়া হয়তো আপোনালোকে কনসেপ্টটো নিশ্চয় বুজিব পাৰিছে আৰু দুই এটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক ভালদৰে বুজিবলৈ যত্ন কৰো আহক তুমি কাৰ লগত কথা পাতিবা এই বাক্যটো ধৰক আমি ইংৰাজীত ক'ব লগা হ'ল আমি বাক্যটো কেনেদৰে কম আমি প্ৰথমতে ক'ব লাগিব to whom will you speak তুমি কাৰ লগত কথা পাতিবা স্পীকৰ লগত আমি সদায় টু প্ৰিপজিশন ব্যৱহাৰ কৰো গতিকে টু আমি বাক্যটোৰ আৰম্ভণিত লৈ আহিলো বা হোমৰ আগলৈ লৈ আহিলো তেতিয়া আমি কৈছো to whom will you speak তুমি কাৰ লগত কথা পাতিবা তাৰ আনসাৰ হিচাপে মই ক'ব পাৰো যে I will speak to her mother মই তাইৰ মাকৰ লগত কথা পাতিম চাওক বাক্যটো কি কৈছে I will speak to এই টু আমি বাক্যটোৰ আৰম্ভণিত লৈ গলো আমি কলো যে I will speak to her mother মই তাই মাকৰ লগত কথা পাতিম এই কাৰ লগত কালৈ এনে ধৰণে যেতিয়া ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি to whom ব্যৱহাৰ কৰো আৰু দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাও নাও গিফ্টটো কালৈ পঠাইছিল এই বাক্যটো যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে ক'ব পাৰো আমি ক'ব পাৰো যে to whom did he send the gift তেওঁ গিফ্টটো কালৈ পঠাইছিল এনে ধৰণে আমি বাক্যত to whom ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও লাষ্ট এক্সাম্পল কি হৈছে তেখেতে খাদ্যবোৰ কাক ডেলিভাৰ দিছিল ডেলিভাৰৰ লগত সদায় টু প্ৰিপজিশন ইউজ হয় তেতিয়া আমি কি কম আমি ক'ব পাৰো যে to whom did he deliver the food তেখেতে খাদ্যবোৰ কাক ডেলিভাৰ দিছিল এনে ধৰণে আমি বিভিন্ন বাক্যত to whom ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি to whom কেনেদৰে ইন্টাৰোগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ সমূলি নাপাহৰিব আৰু আপোনালোকে যদি এই চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই আপোনালোকৰ বাবে এনে ধৰণৰ ভিডিও ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে